নজরুলসমূহ ভিডিওত গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিখিনি নেকি ছিক্স ছেমিষ্টাৰৰ ল'ৰা ছোৱালীয়ে এক্সাম দি আছে বৰ্তমান অৱস্থাত, তেওঁলোকৰ বাবে এটা ভাল খবৰ আহিছে। আজি তিনি ছেপ্টেম্বৰ তাৰিখে এখন নতুন SOP এখন নটিফাই কৰা হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা। তো সেই যিখন নেকি SOP, তাতে ষ্টুডেণ্টক লৈ বহুকেইটা চেঞ্জেছ কৰা হৈছে। যেনেধৰণৰ আপোনালোকৰ অনলাইন এক্সামৰ প্ৰশ্ন পেপাৰ আগতীয়াকৈ অলপ সময় দিয়া আছে, তাৰ উপৰিও আপোনালোকৰ আপলোডিং টাইম বঢ়োৱা আছে। আৰু এই গোটেইখিনি চেঞ্জেছৰ বাবে আপোনালোকৰ যিখিনি নেকি এক্সাম হোৱাৰ টাইম টেবুল, তো অলপ চেঞ্জেছ দিয়া আছে। তাৰে গোটেইখিনি বস্তু অৰ্থাৎ ৰিভাইজ যিখন নেকি এক্সাম ৰুটিন, সেইখনো দেখুৱাম, লগতে আপোনালোকক SOPখনত কি দিছে, নতুন তিনিটা পইণ্ট এড কৰিছে, সেই পইণ্ট কি কি হয় গোটেইখিনি আজি ভিডিঅ'টো আলোচনা কৰিম। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। তো এইখন হৈছে SOP যিখন নেকি গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা পাব্লিছ কৰা হৈছে। তো চাওক, ইয়াত কোৱা হৈছে মডিফিকেশ্যন অফ আৰ্লিয়াৰ ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ অৰ্থাৎ SOP পাব্লিছ অন 12 ছেপ্টেম্বৰ 2020। তো যোৱা 22 ছেপ্টেম্বৰত এখন নতুন SOP পাব্লিছ কৰা হৈছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা। তো তাৰে মডিফিকেশ্যনৰ ওপৰত এইখন বেছ কৰি বনোৱা হৈছে। তো ইয়াত দিয়া আছে ফৰ অনলাইন আণ্ডাৰ গ্ৰেজুৱেট BA BSc বিকম ছিক্স ছেমিষ্টাৰ এক্সামিনেশ্যন 2020 গুৱাহাটী ইউনিভাৰ্চিটি। তো সকলোবিলাক ছিক্স ছেমিষ্টাৰৰ BA BSc আৰু বিকমৰ বাবে এইটো হয়। তো আজি হৈছে 3 অক্টোবৰ 2020, আজি এইখন ৰিলিজ কৰা হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা। ইয়াত কোৱা হৈছে কেইটামান ইম্পৰ্টেণ্ট পইণ্ট, ইয়াত যিখিনি নেকি এক্সামিনেশ্যনটো স্মুথলি কণ্ডাক্ট কৰাৰ বাবে ইয়াত কেইটামান পইণ্ট এড কৰা হৈছে। নাম্বাৰ 1 পইণ্টটো হৈছে যে কুৱেশ্যন পেপাৰ উইল বি মেড এভেইলেবল অনলাইন 15 মিনিটছ বিফৰ দ্য কমেন্সমেণ্ট অফ দ্য এক্সামিনেশ্যন। তো এক্সামিনেশ্যন ষ্টাৰ্ট হোৱাৰ প্ৰায় 15 মিনিটছ আগত আপোনালোকৰ এভেইলেবল হৈ যাব অনলাইনত। নেক্সট প্ৰচেছটো দিয়া আছে আপলোডিং ফেচিলিটি অফ এনচাৰ স্ক্ৰিপ্ট উইল বি এভেইলেবল আফটাৰ 30 মিনিটছ অফ দ্য কমেন্সমেণ্ট অফ দ্য এক্সামিনেশ্যন এণ্ড উইল বি ৰিমেইন অপেন টিল 1 আৱাৰ আফটাৰ দ্য এণ্ড অফ দ্য এক্সামিনেশ্যন। তো এক্সামৰ যিটো নেকি ফেকালিটি অৰ্থাৎ ফেচিলিটি, যিটো এনচাৰ স্ক্ৰিপ্ট আপলোড কৰে, সেইটো 30 মিনিটৰ পাছত, আপোনালোকে এক্সাম শেষ হোৱাৰ 30 মিনিটৰ লগে লগে আৰম্ভ হ'ব লিংকটো, অৰ্থাৎ এক্টিভেট হ'ব যেতিয়া আপলোডৰ যিটো নেকি লিংক, যোৱাকালি আপোনালোকে গম পাইছে। আৰু যিটো নেকি তাৰে আপলোড কৰাৰ যিটো নেকি সময়সীমা, 1 ঘণ্টা দিয়া হৈছে, আগতে আধা ঘণ্টা দিয়া আছে, ওচৰত আধা ঘণ্টাৰ ভিতৰত আপোনালোকে সেই যিখন নেকি এনচাৰ স্ক্ৰিপ্ট আপলোড কৰিব লাগিব, কিন্তু এতিয়া 1 ঘণ্টা দিয়া হৈছে, এইটো ষ্টুডেণ্টৰ বাবে অতিকৈ ভাল খবৰ বুলি ক'ব লাগিব। নেক্সট দিয়া আছে 3 নম্বৰত অফলাইন ছাবমিশ্যন অফ এনচাৰ স্ক্ৰিপ্ট অফ দোজ হু ফেইল টু আপলোড দ্য ছেম উইল বি এলাউটেড আপ টু 2 আৱাৰ্ছ আফটাৰ দ্য এণ্ড অফ দ্য এক্সামিনেশ্যন। তো যোৱা 2 তাৰিখে বা যোনদিনাৰ পৰা আপোনালোকে এক্সামবিলাক অনুষ্ঠিত কৰা হৈছিল, তাতে আপোনালোকৰ যদিহে কোনোবা ল'ৰা ছোৱালীয়ে অনলাইনত আপলোড কৰিব নোৱাৰে, কিবা নেটৱৰ্কৰ প্ৰব্লেম বা কিবা ষ্টুডেণ্টৰ প্ৰব্লেম হওক, তো তেওঁলোকে নিজৰ এনচাৰ স্ক্ৰিপ্টটো কলেজত এনভেলপৰ ভিতৰত সোমাই কলেজত জমা দিবলগীয়া আছিল। তো তাতে সময়সীমা খুব কম আছিল। এতিয়া তেওঁলোকৰ সেই যিটো নেকি সময়সীমা, কলেজত জমা দিয়াৰ সময়সীমা 2 ঘণ্টা দিয়া আছে। তো অতিকৈ বহুত ভাল খবৰ বুলি ক'ব লাগিব। 4 নম্বৰ যিটো নেকি পইণ্ট অতিকৈ ভাল খবৰ, যে ইয়াত দি আছে ষ্টুডেণ্ট উইল বি এলাউড টু আপলোড আপ টু এ মেক্সিমাম অফ 10 PDF ফাইল কণ্টেইনিং 1 পেজ ইন ইচ ফাইল। তো চাওক, আপোনালোকে এটা PDFৰ ভিতৰত এটা পেজ আপলোড দিব পাৰে, নতুবা এ ছিংগল PDF ফাইল কণ্টেইনিং অল 10 পেজেছ। তো এটা ছিংগল PDFৰ ভিতৰত গোটেই 10টা পেজ সুমুৱাই ফেলেও আপোনালোকে আপলোড দিব পাৰে। তো ষ্টুডেণ্টৰ এটা PDF বনাই এটা পেজৰ, তো এনেদৰে আপলোড দিয়াৰ বহুখিনি প্ৰব্লেম হৈছিল। তো এতিয়া আৰু সেই প্ৰব্লেমটো নাই, সকলো ষ্টুডেণ্টে নিজৰ নিজৰ এনচাৰ স্ক্ৰিপ্ট, অৰ্থাৎ মেক্সিমাম 10 পেজ আছিল। তো সেই 10টা পেজ আপোনালোকে ফটো মাৰি আপোনালোকে PDF বনাই এটা PDFৰ ভিতৰতে আপলোড কৰিব পাৰে, এইটো একদম ভাল খবৰ বুলি ক'ব লাগিব। ইয়াত 5 নম্বৰ পইণ্টত দিয়া আছে যে ইন অকৰ্ডেন্স উইথ দ্য এভব চেঞ্জেছ দ্য এক্সামিনেশ্যন শ্বিডিউল ফৰ অল ছাবছিকুৱেণ্ট এক্সামিনেশ্যন ফৰ ছেকেণ্ড শ্বিফ্ট ডেট ইজ ফ্ৰম 12 নুন টু 2 PM ইজ ৰিচিডিউল ফ্ৰম। তো ওপৰৰ যিখিনি নেকি চেঞ্জেছ, চাৰিটা যিখিনি চেঞ্জেছ কৰিলে, তাৰে বাবে যিটো নেকি ছেকেণ্ড শ্বিফ্টৰ এক্সাম, ফাৰ্ষ্ট শ্বিফ্টৰ এক্সাম আগৰ দৰে হ'ব, যিটো নেকি ছেকেণ্ড শ্বিফ্টৰ এক্সাম অৰ্থাৎ 12টা বজাৰ পৰা 2টা বজাৰ ভিতৰত হৈছিল, তো তাৰে সেই যিটো নেকি শ্বিফ্ট এতিয়া ৰিচিডিউল কৰা হৈছে। কেতিয়াৰ পৰা? তো 2টা 12টাৰ পৰা হ'বলগীয়া এক্সামটো 12:30টাৰ পৰা আৰম্ভ হ'ব, আৰু 2টা বজাত শেষ হ'বলগীয়া এক্সামটো 2:30বজাত শেষ হ'ব। লগতে 3 নম্বৰ শ্বিফ্ট অৰ্থাৎ 3ৰ্ড শ্বিফ্টৰ কথা দিয়া আছে যে 3ৰ্ড শ্বিফ্টৰ এক্সাম 3টা বজাৰ পৰা আৰম্ভ কৰি 5টা বজাৰ ভিতৰত যিটো নেকি হোৱা অনুষ্ঠিত কৰা হৈছিল, তো এতিয়া ৰিচিডিউল কৰা হৈছে কেতিয়াৰ পৰা? 3:30টাৰ পৰা 5:30টালৈকে। তো অলপ 3ৰ্ড শ্বিফ্টত ল'ৰা ছোৱালীৰ বাবে অলপ প্ৰব্লেম হ'ব পাৰে, যাৰ যাৰ নেকি ঘৰ অলপ দূৰত, কিন্তু তথাপিও যথেষ্ট সময় দিয়া আছে, যথেষ্ট ভাল খবৰ। ইয়াত ডিটেইলছ প্ৰগ্ৰাম শ্বিডিউল ইজ এনক্লোজ। তো তলৰ ফালে আপোনালোকে স্ক্ৰল ডাউন কৰিলে দেখা পাব যে গোটেইখিনি ৰিচিডিউলৰ দিয়া আছে, অৰ্থাৎ যিখন নেকি আপোনালোকৰ এক্সাম ৰুটিন। তো ইয়াত দিয়া আছে অল দ্য প্ৰিন্সিপালছ এণ্ড
faculty members are also requested to sanitize the student above this SOP. এইখিনি জাস্ট কলেজৰ বাবে হয়। এইখন ৰিভাইজ প্ৰগ্ৰাম দিয়া আছে, আপোনালোকে চাওক। মানডে পৰা এক্সাম দিয়া আছে, ইয়াত 9টা বজাৰ পৰা 11টা বজাৰ ভিতৰত এক্সাম অনুষ্ঠিত কৰা হ'ব। ফাৰ্ষ্ট শিফ্টৰ ছেকেণ্ড শ্বিফ্টৰ 12:30টাৰ পৰা 2টা বজাৰ ভিতৰত যিখিনি নেকি মেজৰ পেপাৰ আছে, মেজৰ 6.2 লিখা আছে, আৰু 3:30টাৰ পৰা 5:30টাৰ ভিতৰত এক্সাম অনুষ্ঠিত কৰিব। এইখন ৰিভাইজ এক্সামিনেশ্যন চিডিউল হয়। আপোনালোকে প্ৰগ্ৰামখন ভালদৰে ডাউনলোড কৰি লৈ ল'ব। তাৰপিছত তলৰ এইটো হ'ল 5 তাৰিখৰ এক্সামৰ কথা। তাৰপিছত তলৰ ফালে একদম 6, 7, 8, 9, 10, 12 আৰু লগতে দিয়া আছে একদম 21 তাৰিখলৈকে আপোনালোকৰ এক্সামৰ ৰিভাইজ চিডিউলটো ইয়াত এফালৰ পৰা দিয়া আছে। তো আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ ফালৰ পৰা এই যিখন নেকি ৰিভাইজ চিডিউল আপোনালোকে ডাউনলোড কৰি ল'ব আৰু ভালদৰে চাই ল'ব কেতিয়াৰ পৰা এক্সাম হ'ব। তো ডেফিনেটলি বেলেগ প্ৰব্লেম একো নাই, 12টা বজাৰ পৰাই হ'বলগীয়া এক্সামটো, 12:30টাৰ পৰা হৈ যাব এতিয়া। তো জাষ্ট আপোনালোকৰ আগৰ দৰে থাকিব টাইম টেবুল, জাষ্ট আধা ঘণ্টা অলপ বেছিকৈ দেৰিকৈ আৰম্ভ হ'ব এক্সামটো। আৰু যিহেতু ষ্টুডেণ্টে 1 ঘণ্টা বেছিকৈ সময় দিয়া আছে কলেজত জমা দিয়াৰ বাবে, এইটো আটাইতকৈ ভাল খবৰ। তো ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি থকা 6th ছেমিষ্টাৰ ল'ৰা ছোৱালীসকলে, যাতে তেওঁলোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু সকলোবিলাকৰ SOPৰ প্ৰব্লেমবিলাক ছল্ভ হয়। লগতে PDF বনোৱাৰ বাবে আপোনালোকে তলত ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা সেই যিটো নেকি এপছ আছে সেইটো মই নিজে ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। জাষ্ট ষ্টুডেণ্টৰ হেল্পৰ বাবে হয়, আৰু নিজৰ যদি ভাল এপছ আছে আপোনালোকে ব্যৱহাৰ কৰক, এইটো কোনো প্ৰমোশ্যন পেইড প্ৰমোশ্যন নহয়। গতিকে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।